গাজাত সঁচাকৈয়ে যুদ্ধ বিরতি হল নেকি? এনেকুৱা এটা পৰিৱেশ এতিয়া গাজা ষ্ট্ৰিপত দেখিবলৈ পোৱা হৈছে। এফালে অদম্য তথা হিংস্র আক্রমণ চলি আছে ইজৰাইল ডিফেন্স ফোর্সৰ গাজা ষ্ট্ৰিপত, হামাছ বিৰোধী অভিযান চলি আছে গাজা ষ্ট্ৰিপত। তাৰ মাজতে এই চাৰি মাহ জোৰা যুদ্ধ বিভীষিকাৰ মাজতে এইবাৰ এক ব্যতিক্রমী দৃশ্য দেখিবলৈ পোৱা হৈছে গাজা ষ্ট্ৰিপত। হয়, যুদ্ধ বিভীষিকা, চাৰি মাহ জোৰা এই যুদ্ধ বিভীষিকাৰ সম্পূৰ্ণ এটা বিপৰীত ছবি। যি সময়ত গাজা ষ্ট্ৰিপ তছনছ হৈ পৰিছে ইজৰাইলৰ আক্ৰমণত, যি সময়ত প্ৰায় 26,000 নিৰীহ প্ৰাণ হেৰুৱাইছে, য'ত প্ৰায় 65,000 লোক খুনীয়া হ'বলগীয়া হৈছে, আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে, চৌদিশে আতংক, চৌদিশে উত্তেজনা, চৌদিশে ক্ৰন্দনৰত গাজাৰ নাগৰিক, চৌদিশে হাহাকাৰ পৰিৱেশ, চৌদিশে দুৰ্ভিক্ষৰ কৰাল গ্ৰাস, তেনে সময়তে গাজা ষ্ট্ৰিপত এক বিপৰীত ছবি দেখিবলৈ পোৱা হৈছে। গাজা ষ্ট্ৰিপত এইবাৰ বিষাদৰ ছবি নহয়, গাজা ষ্ট্ৰিপত এইবাৰ কিছু আনন্দৰ ছবি দেখিবলৈ পোৱা হৈছে, আনন্দৰ পৰিৱেশ দেখিবলৈ পোৱা হৈছে। ৰাজপথলৈ ওলাই আহিছে গাজাৰ নাগৰিকসকল, পেলেষ্টাইনীসকল, ৰাজপথত কিছু আনন্দ স্ফূৰ্তি কৰিছে এই লোকসকলে, কাৰণ তেওঁলোকে বিশ্বাস কৰিছে যে বৰ্তমান চিজ ফায়াৰ, যুদ্ধ বিৰতি আৰম্ভ হৈছে গাজা ষ্ট্ৰিপত, যুদ্ধ বন্ধ হ'ব, ইজৰাইলে আক্ৰমণ বন্ধ কৰিব। এনেকুৱা ধৰণৰ খবৰ ইতিমধ্যে তোলপাৰ লগাই আছে যে পুনৰ যুদ্ধ বিৰতি হ'ব নেকি, উভয় পক্ষই যুদ্ধ বিৰতিক লৈ আলোচনা কৰি আছে, এটাৰ পিছত আনটো প্ৰস্তাৱ অনা হৈছে, কেইবাটাও প্ৰস্তাৱৰ ওপৰত শেহতীয়াকৈ যুদ্ধ বিৰতিক লৈ আলোচনা চলি থকাৰ মাজতে এই খবৰ পেলেষ্টাইনী লোকসকলৰ মাজত বিয়পি পৰিছে, গাজাত থকা লোকসকলৰ মাজত বিয়পি পৰিছে যে যুদ্ধ বিৰতি আৰম্ভ হৈছে। এই খবৰ লাভ কৰাৰ লগে লগে তেওঁলোকৰ মনত যি শংকা, যি সংকোচ আছিল, যি নিৰাপত্তাহীনতাৰ যি ভয় শংকাই তেওঁলোকক আগুৰি আছিল, তাৰ পৰা যেন কিছু সকাহ পাইছে। এই খবৰে তেওঁলোকক কিছু সকাহ দিছে আৰু সেই সকাহ এনেদৰে ৰাজপথলৈ ওলাই আহি তেওঁলোকে উদযাপন কৰিছে। তেওঁলোকৰ উৎসৱ পাৰ্বণ সকলো আজি যুদ্ধ বিভীষিকাৰ মাজত বিলীন হৈ পৰিছিল। তেওঁলোকে সাধাৰণ জীৱন যাপন কৰাৰ পৰা আজি চাৰি মাহ ধৰি বিৰত থাকিবলগীয়া হৈছে। মুঠৰ ওপৰত দৈনন্দিন জনজীৱন, স্বাভাৱিক জনজীৱন বিপৰ্যস্ত কৰি তুলিছিল হামাছ আৰু ইজৰাইলৰ এই ভয়ানক যুদ্ধই। তাৰ মাজতে এই যুদ্ধবিৰতিৰ খবৰ বিয়পি পৰিছে। যুদ্ধবিৰতিৰ খবৰ বিয়পি পৰাৰ লগে লগে এনেদৰে এইসকল নাগৰিক ৰাজপথলৈ ওলাই আহি আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। কিন্তু যুদ্ধবিরতি সঁচাকৈ হৈছেনে? শেহতীয়াকৈ এই সন্দৰ্ভত আছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু আৰু হামাছ উভয় পক্ষৰ মাজত যি আলোচনা বিলোচনা চলি আছে, কেইবাখনো মধ্যস্থতাকাৰী দেশে প্ৰস্তাৱ আনি আছে যুদ্ধবিৰতিৰ বাবে। প্ৰথম অৱস্থাত কোৱা হৈছিল যে দুমাহৰ যুদ্ধবিৰতি হ'ব, এই দুমাহৰ যুদ্ধবিৰতিত বিনা চৰ্তে হামাছে মুকলি কৰি দিব লাগিব ইজৰাইলৰ পণবন্দীসকলক, যি 130-32 পণবন্দীক এতিয়াও হামাছে নিজৰ কবলত ৰাখিছে, সেইসকল পণবন্দীক এতিয়াও মুক্ত কৰিব পৰা নাই ইজৰাইলে, যাৰ বাবে দুমাহৰ যুদ্ধবিৰতিক লৈ উভয় পক্ষৰ মাজত কিছু আলোচনাৰ পৰিৱেশ সূচনা হৈছিল। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হামাছৰ শীৰ্ষ ৰাজনৈতিক নেতা ইছমাইল হানিয়েহে। হামাছৰ এজন মুৰব্বীয়ে শেহতীয়াকৈ প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া যে তিনিটা পৰ্যায়ত আলোচনাৰ বাবে বা যুদ্ধবিৰতিৰ তিনিটা পৰ্যায় সন্দৰ্ভত বৰ্তমান অধ্যয়ন কৰি থকা হৈছে, বৰ্তমান আলোচনা কৰি থকা হৈছে। তিনিটা পৰ্যায়ত কেনেদৰে যুদ্ধবিৰতি হ'ব সেই সন্দৰ্ভত আলোচনা কৰি থকাৰ কথা উল্লেখ কৰিছে ইছমাইল হানিয়েহে। হামাছৰ এই শীৰ্ষ নেতাজনে ইয়াৰ পূৰ্বেও বিভিন্ন ধৰণৰ পন্থা হাতত লৈছিল। ইজৰাইলক যুদ্ধ বন্ধ কৰাৰ বাবে বিভিন্ন ধৰণেৰে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছিল, আনকি পাকিস্তানৰো শৰণাপন্ন হৈছিল। পাকিস্তানক অনুৰোধ জনাইছিল যাতে পাকিস্তানে সকীয়াই দিয়ে ইজৰাইলক, যদিহে যুদ্ধ বন্ধ নকৰে গাজা ষ্ট্ৰিপত, তেতিয়াহ'লে পাকিস্তানে পাৰমাণৱিক বোমাৰে আক্ৰমণ কৰিব লাগে বুলি পাকিস্তানক খাতনি ধৰিছিল এজন ইছমাইল হানিয়েহে। বিভিন্ন প্ৰকাৰে হেঁচা প্ৰয়োগ কৰি আহিছে, ইৰাণৰ জৰিয়তে হেঁচা প্ৰয়োগ কৰিছে, কাটাৰৰ পৰা আৰম্ভ কৰি ইজিপ্তলৈ বিভিন্ন দেশ, জৰ্ডান,
বিভিন্ন দেশৰ জৰিয়তে হেঁচা প্ৰয়োগ কৰা হৈছিল যাতে গাজা ষ্ট্ৰিপত ইজৰাইলে আক্ৰমণ বন্ধ কৰে। কিন্তু নিজৰ স্থিতিত অটল নাছুৰবান্দা ইজৰাইলে কেইবা মাহ ধৰি যুদ্ধ চলি থাকিব সেই হুংকাৰ দি প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্দেশত ইজৰাইল ডিফেন্স ফৰ্চে হিংস্ৰ আক্ৰমণ চলাই গৈছে বিগত কেইটা দিনত গাজা ষ্ট্ৰিপত। আজি 7 ফেব্ৰুৱাৰীত 4 মাহ সম্পূৰ্ণ হৈ 5 মাহত ভৰি দিব এই যুদ্ধই। তাৰ মাজতে এনেকুৱা এটা খবৰ আহিছে যে যুদ্ধ বিৰতি হ'ব, যাৰ বাবে আনুষ্ঠানিকতা কিছু বাকী আছে, যাৰ বাবে বৰ্তমান আলোচনা চলি আছে, কেনেদৰে 3টা পৰ্যায়ত যুদ্ধবন্দীসকলক মুকলি কৰি অনা হ'ব বা মুকলি কৰি দিব, এই সন্দৰ্ভত বৰ্তমান চিন্তা চৰ্চা আৰু আলোচনা চলি থকাৰ কথা জানিবলৈ দিছে ইছমাইল হানিয়েহ নামৰ হামাছৰ শীৰ্ষ নেতাগৰাকীয়ে। এই ক্ষেত্ৰত বাৰে বাৰে ইজৰাইলক হাত দাঙি কৈছে হামাছে, এক প্ৰকাৰ হাত দাঙিছে যদিও বা আত্মসমৰ্পণ কৰা নাই ইজৰাইলৰ সকিয়নিৰ পাছতো। ইজৰাইলক কৈছে যাতে যুদ্ধ বন্ধ কৰক, যুদ্ধ বন্ধ কৰিলে বন্দীসকলক মুকলি কৰি দিয়াৰ চিন্তা চৰ্চা কৰা হ'ব, এনেকুৱা ধৰণৰ কিছু তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছিল। কিন্তু তাৰ মাজতে আন একাংশ নেতাই কৈছিল যে কোনো পধ্যেই বন্দীসকলক মুকলি কৰি দিয়া নহ'ব আৰু তাতেই খৰ্গহস্ত হৈ ইজৰাইলে চলাই গৈছে আক্ৰমণ গাজা ষ্ট্ৰীপত হামাছৰ ঘাটিসমূহত, যি নেকি 26,000 নিৰীহ প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইজৰাইলৰ এই ভয়ানক আক্ৰমণত। আৰু ইজৰাইলৰ এই নিৰ্বিচাৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিতত আমেৰিকাকো দোষাৰোপ কৰি আহিছে কেইবাখনো দেশে। ইৰাণ আৰু আমেৰিকাৰ মাজত শেহতীয়াকৈ এই বিষয়ে কেন্দ্ৰ কৰি সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছে। আৰু আমেৰিকাত এতিয়া এনেকুৱা এটা পৰিৱেশৰ সূচনা হৈছে যে ইজৰাইল বিৰোধী এটা ঢৌৰ সৃষ্টি কৰা হৈছে আৰু যাৰ জৰিয়তে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক হেঁচা প্ৰয়োগ কৰা হৈছে। ইয়াৰ প্ৰভাৱ আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত পৰিব বুলি সকীয়াই আহিছে বিভিন্ন জনে আমেৰিকাত। শেহতীয়াকৈ আমেৰিকাৰ 50খন চহৰত এই বিষয়টোক লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি এই বিষয়টোৰ পৰা আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক যাতে যুদ্ধবিৰতিৰ ক্ষেত্ৰত ইজৰাইলে সন্মতি প্ৰদান কৰে তাৰ বাবে হেঁচা প্ৰয়োগ কৰাৰ বাবে দাবী জনোৱা হৈছে। কেৱল 50খন চহৰতে প্ৰতিবাদ নহয়, আনকি আমেৰিকাৰ কেইবাটাও চৰকাৰী বিভাগেও অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে এই বিষয়টোক কেন্দ্ৰ কৰি। যুদ্ধবিৰতি আনিব লাগে যাক কেন্দ্ৰ কৰি আমেৰিকা চৰকাৰৰ কেইবাটাও বিভাগে, প্ৰায় 20টাতকৈ অধিক চৰকাৰী বিভাগে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, অনশনৰ কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ প্ৰভাৱ ৰাষ্ট্ৰপতি নিৰ্বাচনত পৰিব বুলি সকীয়াই দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক। গতিকে এনেকুৱা এটা পৰ্যায় পাইছে বৰ্তমান পৰিস্থিতি। গতিকে যুদ্ধবিৰতি এতিয়া যেন অতি প্ৰয়োজনীয় হৈ পৰিছে, অতি প্ৰয়োজনীয় এইকাৰণেই যে কাৰণ সাধাৰণ নাগৰিকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে গাজা ষ্ট্ৰীপত। হামাছে এতিয়াও আত্মসমৰ্পণ কৰা নাই, হামাছে এতিয়াও পণবন্দীসকলক মুকলি কৰি দিয়া নাই, হামাছেও কিছু আলোচনা কৰি আছে, চিন্তা চৰ্চা কৰি আছে, কাৰণ এই যে 132গৰাকী বন্দী হামাছৰ কবলত আছে তাৰ মুক্তিৰ বিনিময়ত ইজৰাইলৰ কাৰাগাৰত বন্দী হৈ থকা পেলেস্তানীসকলক কেনেদৰে মুকলি কৰি আনিব পাৰি এই সন্দৰ্ভত বৰ্তমান অধ্যয়ন কৰি আছে বুলি জনাইছে ইছমাইল হানিয়েহ নামৰ হামাছৰ শীৰ্ষ নেতাজনে। ইয়াৰ পূৰ্বে বিগত বৰ্ষত 24 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ মাত্ৰ 7টা দিনৰ বাবে যুদ্ধবিৰতি হৈছিল। এই 7টা দিনত 105গৰাকী পণবন্দীক হামাছে মুকলি কৰি দিছিল, তাৰ বিনিময়ত ইজৰাইলে মুকলি কৰি দিছিল প্ৰায় 150জনকৈ পেলেস্তানী কাৰাবন্দীক। গতিকে পেলেস্তানী কাৰাবন্দীসকল যি বৰ্তমান ইজৰাইলৰ কাৰাগাৰত আছে সেইসকলক মুকলি কৰি অনাৰ বাবে হামাছে বিভিন্ন ধৰণৰ চৰ্ত আৰোপ কৰাৰ কথাও এই মুহূৰ্তত চিন্তা চৰ্চা কৰি আছে এই 3টা পৰ্যায়ৰ যুদ্ধবিৰতিৰ জৰিয়তে। আৰু ইফালে লোহিত সাগৰতো উত্তেজনা অব্যাহত আছে, লোহিত সাগৰত আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে। শেহতীয়াকৈ ভাৰতৰ যুদ্ধ জাহাজে কেনেদৰে পাকিস্তানৰ নাবিকক উদ্ধাৰ কৰিছে, ইৰাণৰ নাবিকক উদ্ধাৰ কৰিছে, মাছমৰীয়া জাহাজ কেনেদৰে হাইজেক হোৱাৰ পৰা ৰক্ষা কৰিছে, হুথি বাহিনীয়ে হাইজেক কৰা জাহাজ উদ্ধাৰ কৰিছে ভাৰতীয় যুদ্ধ জাহাজে, ভাৰতীয় নৌসেনাই, যাৰ বাবে পাকিস্তান আৰু ইৰাণে শলাগ লৈছে ভাৰতীয় নৌসেনাৰ। তাৰ মাজতে আমেৰিকা আৰু হুথিৰ মাজত সংঘৰ্ষ সংঘাত অব্যাহত আছে লোহিত সাগৰত। পুনৰ লোহিত সাগৰত মাৰ্কিন জাহাজত হুথিয়ে আঘাত হানিছে। ইফালে ইয়েমেনত ড্ৰোনেৰে আক্ৰমণ কৰিছে আমেৰিকাই। লোহিত সাগৰত সঘনেই বিভিন্ন দেশৰ বাণিজ্যিক জাহাজৰ ওপৰত ড্ৰোন আৰু ক্ষেপণাস্ত্ৰৰে আঘাত হানি অহা ইয়েমেনৰ ইৰাণ সমৰ্থিত সশস্ত্ৰ সংগঠন হুথিয়ে শেহতীয়াকৈ আমেৰিকাৰ এখন বাণিজ্যিক জাহাজত আক্ৰমণ কৰা বুলি দাবী কৰিছে। জাহাজখনৰ নাম হৈছে কেও আই। ইফালে ইয়েমেনত আকাশমাৰ্গেৰে আক্ৰমণ চলাইছে মাৰ্কিন বাহিনীয়ে। ইয়েমেনত
দহটা ড্ৰোনেৰে মার্কিন সেনাই আক্ৰমণ চলাইছে। মুঠৰ ওপৰত যুদ্ধৰ উত্তেজনা এনেদৰে অব্যাহত আছে যদিও বা যুদ্ধবিৰতিৰ খবৰ ওলাইছে। এই সন্দৰ্ভত নিশ্চিতকৈ এতিয়াও খবৰ অহা নাই। আনুষ্ঠানিক যুদ্ধবিৰতিৰ ক্ষেত্ৰত ইজৰাইলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া অত্যন্ত লক্ষণীয় হ'ব আৰু সেইবাবে সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে এতিয়া ইজৰাইলৰ স্থিতিৰ ওপৰত, প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ স্থিতিৰ ওপৰত।